নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা বিগ ব্ৰেকিং নিউজ। দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক আপত্যাগ কৰাৰ হেঁচা প্ৰয়োগ কৰা হৈছে। বিজেপিত যোগদান কৰিলে হ'ব মুখ্যমন্ত্ৰী, মুখ্যমন্ত্ৰী অফাৰ দিছে দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক। আপ এৰিবলৈ হেঁচা দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক। বিজেপিত যোগদান কৰিলেই মুখ্যমন্ত্ৰী পটাৰ অফাৰ দিয়া হৈছে। চিবিআইৰ জেৰাৰ পাছতেই মনীষ সিসোদিয়াৰ বিস্ফোৰক মন্তব্য। চিবিআইৰ জেৰাত দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক আপ এৰিবলৈ হেঁচা প্ৰয়োগৰ অভিযোগ। আপ এৰি নিদিলে সত্যেন্দ্ৰ জৈনৰ দৰেই জেলত ৰখোৱাৰ ভাবুকি দিয়াৰ অভিযোগ উত্থাপন হৈছে। সত্যেন্দ্ৰ জৈনে যদি ভুৱা গোচৰত জেলত থাকিব পাৰে, মনীষ সিসোদিয়াকো জেলত ভৰোৱা হ'ব। আপ এৰি বিজেপিত যোগদান কৰিলে মুখ্যমন্ত্ৰী পটাৰ অফাৰ দিয়াৰ অভিযোগ উত্থাপন হৈছে। এটা বিগ ব্ৰেকিং এই মুহূৰ্তত আহি পৰিছে। 9 ঘণ্টা ধৰি চলা চিবিআইৰ জেৰাৰ পাছতেই সংবাদ মাধ্যমৰ সন্মুখত সিসোদিয়াৰ বিস্ফোৰক মন্তব্য। এই সমগ্ৰ প্ৰক্ৰিয়া বিজেপিৰ অপাৰেশ্যন লটাছৰ অধীনত হোৱা বুলি অভিযোগ মনীষ সিসোদিয়াৰ। দৰ্শকসকল, 2 নম্বৰৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। শিক্ষাৰ্থীসকললৈ এটা ভাল খবৰ এই মুহূৰ্তত আহি পৰিছে। 12,000 টকা কোনে কেনেকৈ লাভ কৰিব সুবিধা, অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। ছাত্ৰ ছাত্ৰীসকলে বছৰি লাভ কৰিব 12,000 টকাৰ জলপানী। 4 বছৰলৈ বছৰি লাভ কৰিব এই জলপানী। ভাৰত চৰকাৰৰ শিক্ষা বিভাগৰ পৰা কৰা হৈছে আহ্বান। 27 নৱেম্বৰ 2022ৰ ভিতৰত কৰিব লাগিব আবেদন। নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামিনেশ্যনৰ আহ্বান জনোৱা হৈছে। চৰকাৰৰ অধীনস্থ প্ৰাদেশিকৃত আৰু স্থানীয় সমিতিৰ দ্বাৰা পৰিচালিত বিদ্যালয়লৈ এই সুবিধা প্ৰদান কৰা হৈছে। গুগল প্লে ষ্টৰৰ পৰা বিদ্যাৰ্থী মোবাইল এপ কৰি ডাউনলোড কৰি ল'ব লাগিব আপোনালোকে। নহ'লে আমাৰ যোনটো অফিচিয়েল ৱেবছাইট হয় তাতে গৈ পেলাই আপোনালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিবলৈ পাৰিব। আপোনালোকে গুগলত চাৰ্চ কৰিব আসাম জব CARER career.in, আপোনালোকে চাৰ্চ কৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত লিংকটো দিয়া হ'ব, ঠিক আছে? তাৰ পৰা আপোনালোকে স্কলাৰশ্বিপৰ বাবে আবেদন কৰিবলৈ পাৰিব। আপোনালোকে এই এপটো আবেদনৰ সবিশেষ তথ্য জানিব পাৰিব। ভাৰত চৰকাৰৰ তৰফৰ পৰা কৰা হৈছে এই ঘোষণা। অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। ছাত্ৰ ছাত্ৰীসকলে বছৰি লাভ কৰিব 12,000 টকাৰ জলপানী। 4 বছৰলৈ বছৰি লাভ কৰিব এই জলপানী, অৰ্থাৎ 4 বছৰলৈ আপোনালোকে 1 বছৰৰ মূৰে মূৰে 12,000 টকাকে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব। ভাৰত চৰকাৰৰ শিক্ষা বিভাগৰ পৰা কৰা হৈছে এই আহ্বান। দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে 1 নৱেম্বৰত শুনানি, NRC শুদ্ধ নে ভুল। NRCক লৈ ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। 9 নৱেম্বৰত পুনৰ আৰম্ভ শুনানি। 1 নৱেম্বৰৰ পৰা উচ্চতম ন্যায়ালয়ত শুনানি গ্ৰহণ কৰা হ'ব। NRCৰ গোচৰৰ শুনানিৰ দিন ধাৰ্য কৰিছে উচ্চতম ন্যায়ালয়। ভিত্তিবৰ্ষৰ গোচৰৰ শুনানিও আৰম্ভ হ'ব ন্যায়ালয়ত। 1 নৱেম্বৰত কোৰ্ট নম্বৰ 2ত এই গোচৰৰ শুনানি দিয়া হ'ব। ন্যায়াধীশ চন্দ্ৰচূড়ৰ আদালতত আৰম্ভ হ'ব NRC গোচৰৰ শুনানি। APW আৰু সন্মিলিত মহাসংঘৰ গোচৰৰ হ'ব শুনানি। NRCৰ ভিত্তিবৰ্ষ 51ৰ দাবীত সন্মিলিত মহাসংঘই আবেদন জনাইছিল ন্যায়ালয়ত। 2016 চনত তদানীতন্ত ন্যায়াধীশ ৰঞ্জন গগৈয়ে সাংবিধানিক বিচাৰপীঠলৈ প্ৰেৰণ কৰিছিল ভিত্তিবৰ্ষৰ গোচৰ। NRCৰ দাবীৰে 2009 চনত ন্যায়ালয়ত আবেদন জনাইছিল APW-এ। 2019 চনৰ 31 আগষ্টত প্ৰকাশ পাইছিল NRC। 2019 চনত প্ৰকাশিত বিদেশীৰ নাম সন্নিৱিষ্ট হোৱাৰ অভিযোগ আনিছিল সকলো পক্ষই। আন্তঃৰাষ্ট্ৰীয় সীমান্তত থকা জিলাসমূহত 20% আৰু আন জিলাসমূহত 10% পুনৰীক্ষণৰ বাবে শপতনামা দিছিল ৰাজ্য চৰকাৰে। আন্তঃৰাষ্ট্ৰীয় সীমান্তত থকা জিলাসমূহত 20% আৰু আন জিলাসমূহত 10% পুনৰ নিৰীক্ষণৰ বাবে শপতনামা দিছিল ৰাজ্য চৰকাৰে। কোভিড পৰিস্থিতিৰ সময়ত NRCৰ সন্দৰ্ভত মাত্ৰ এবাৰহে শুনানি হৈছিল ন্যায়ালয়ত। 2019 চনৰ 9 নৱেম্বৰ মাহত তদানীতন্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে পতীক হাজেলাক মধ্যপ্ৰদেশলৈ বদলি কৰাৰ দিছিল নিৰ্দেশনা।
প্ৰকাশিত এনআৰচিত বিদেশীৰ নাম সন্নিৱিষ্ট হোৱা গোচৰৰ কোনো ধৰণৰ শুনানি বৰ্তমানলৈকে হোৱা নাই উচ্চতম ন্যায়ালয়ত। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ পাঁচ নম্বৰ খবৰটি হৈছে মাদ্ৰাছাৰ বাৰ্ষিক অধিৱেশনত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে। মঞ্চ এৰি পলায়ন সংগীত শিল্পীৰ সংগীতানুষ্ঠানৰ মাজতে একাংশ উদণ্ড যুৱকে কৰে অপ্ৰীতিকৰ পৰিস্থিতি। দক্ষিণ বৰপেটাৰ আলুপতি চৰত সংঘটিত হৈছে এই ঘটনা। মঞ্চত উঠি একাংশ লোকে কৰিছে প্ৰচণ্ড মাৰপিট। দৰ্শকসকল, ছয় নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। কাতি বিহুৰ দিনাই পুৱাই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ছয়গৰাকীৰ মৃত্যু, 15গৰাকী বৰ্তমান সময়ত আহত হৈছে। এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে গুজৰাটৰ বডোদৰাত। আজি 18 অক্টোবৰ মঙলবাৰে পুৱা বডোদৰা চহৰৰ উপকণ্ঠত আহমেদাবাদ মুম্বাই ৰাষ্ট্ৰীয় ঘাইপথত এখন বাছ ট্ৰেইলাৰত প্ৰচণ্ড মুখামুখি সংঘৰ্ষ হয়, যি সংঘৰ্ষৰ ফলতেই ঠাইতে 6গৰাকী লোক নিহত হোৱাৰ লগতে প্ৰায় 15জন লোক আহত হয় বুলি আৰক্ষীয়ে জানিবলৈ দিছে। জানিব পৰা অনুসৰি বাছখন ৰাজস্থানৰ পৰা চুৰাট অভিমুখে গৈ থকা অৱস্থাত পুৱা প্ৰায় 4মান বজাত দুৰ্ঘটনাটো সংঘটিত হৈছে। পানীগেট আৰক্ষী থানাৰ এজন বিষয়াই কয় যে ৰাজপথৰ এখন দলঙত ইয়াক অতিক্ৰম কৰিবলৈ চেষ্টা কৰি থাকোঁতে ট্ৰেইলাৰখনে খুন্দা মাৰি দিয়ে। আৰক্ষীয়ে জানিবলৈ দিয়া অনুসৰি মৃতসকলৰ ভিতৰত এটা শিশু, 1গৰাকী মহিলা আৰু 4জন পুৰুষ আছিল। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। সাৱধান, দীপাৱলীৰ নিশা 10 বজাৰ পিছত ৰাজ্যত ফুটাব নোৱাৰিব ফটকা। উচ্চ প্ৰাবল্যৰ ফটকা বিক্ৰীৰ ক্ষেত্ৰতো বাধা দিছে প্ৰশাসনে। 24-25 অক্টোবৰত কেৱল পৰিৱেশ অনুকূল ফটকা ফুটোৱাৰহে অনুমতি দিয়া হৈছে। পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী। তেনে ক্ষেত্ৰত ৰাজ্যৰ সকলো প্ৰান্ততে উলহ মালহৰ হৈ পৰিছে পৰিৱেশ। এইবাৰ দীপাৱলীত বায়ু আৰু শব্দ প্ৰদূষণৰ মাত্ৰা যথাসম্ভৱ হ্ৰাস কৰিবলৈ কঠোৰ হৈছে অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ। দীপাৱলীৰ নিশা 10 বজাৰ পাছত ফটকা ফুটোৱাত সম্পূৰ্ণৰূপে নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে। উচ্চতম ন্যায়ালয় আৰু ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণৰ নিৰ্দেশনাৰ ভিত্তিত পৰিষদে এই জাননী জাৰি কৰি এই বিষয়ে স্পষ্ট কৰিছে। সেয়েহে দীপাৱলী উপলক্ষে অহা 24 আৰু 25 অক্টোবৰৰ দুয়োটা নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈ ৰাজ্যত কোনো ধৰণৰ ফটকা ফুটাব নোৱাৰিব। তাৰোপৰি এই দুটা দিনত কেৱল পৰিৱেশ অনুকূল ফটকা ফুটোৱাৰহে অনুমতি প্ৰদান প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে কেদাৰনাথত হেলিকপ্টাৰ দুৰ্ঘটনাত 7জনৰ মৃত্যু হৈছে। তদন্তৰ নিৰ্দেশনা চৰকাৰৰ। উত্তৰাখণ্ডৰ কেদাৰনাথত হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছে। এই দুৰ্ঘটনাত 7জন লোকে কৰুণ মৃত্যু খাবতি লয়। এই দুৰ্ঘটনাটো সংঘটিত হয় গৰুৰ চত্তিৰ সমীপত। দুৰ্ঘটনাত পতিত হোৱা হেলিকপ্টাৰখন আৰ্জান হেলি কোম্পানীৰ বুলি কোৱা হৈছে। সূত্ৰ অনুসৰি দুৰ্ঘটনাত পতিত হেলিকপ্টাৰখনত পাইলটসহ 7জন লোক আছিল আৰু দুৰ্ঘটনাত আটাইৰে মৃত্যু হয়। ঘন কুঁৱলীৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাৰ ফলত হেলিকপ্টাৰখনত খণ্ড বিখণ্ড হৈ পৰে। বৰষুণৰ মাজতে ঘটনাস্থলীত উদ্ধাৰ অভিযান অব্যাহত আছে। দুৰ্ঘটনাত প্ৰাণ হেৰুৱা আটাইকেইজন লোক দক্ষিণ ভাৰতৰ তীৰ্থযাত্ৰী বুলি জানিব পৰা গৈছে। এই ঘটনাৰ পিছত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে শোক প্ৰকাশ কৰে। অমিত শ্বাহে টুইট কৰি লিখিছে যে কেদাৰনাথত তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হোৱা ঘটনা অতি দুখজনক। এই দুৰ্ঘটনাত প্ৰাণ হেৰুৱা সকলো লোকৰ পৰিয়ালৰ প্ৰতি সমবেদনা জ্ঞাপন কৰিছোঁ। ঈশ্বৰে তেওঁলোকক দুখ সহিব পৰা শক্তি দিয়ক। এই দুৰ্ঘটনা কেন্দ্ৰক লৈ উত্তৰাখণ্ড চৰকাৰে তদন্তৰ নিৰ্দেশনা দিছে। মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে টুইট কৰি লিখিছে কেদাৰনাথৰ সমীপৰ গৰুৰ চত্ৰিত দুৰ্ভাগ্যজনক হেলিকপ্টাৰ দুৰ্ঘটনা হোৱাৰ দুখজনক খবৰ লাভ কৰিছোঁ। উদ্ধাৰ কাৰ্যৰ বাবে SDRF আৰু প্ৰশাসনৰ দল ঘটনাস্থলীত উপস্থিত হৈছে। এই দুখজনক ঘটনাৰ তদন্ত নিৰ্দেশনা দিয়া হৈছে। দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ৰিজাল্টৰ Gate 4 ৰিজাল্ট বৰ্তমান ঘোষণা কৰিছে, আপোনালোকে সকলোৱে গম পাইছে। কিন্তু Gate 3 ৰিজাল্ট আৰু ড্ৰাইভাৰৰ পোষ্টৰ ৰিজাল্ট কেতিয়াই ঘোষণা কৰিব সকলোৰে মাজত প্ৰশ্ন উত্থাপন হৈ আছে আৰু বহু পৰীক্ষাৰ্থী বৰ্তমান অপেক্ষা কৰি আছে। তো আপোনালোকে কেনেদৰে ৰিজাল্ট চেক কৰিবলৈ পাৰিব আপোনালোকক দেখাম এই মুহূৰ্তত। ৰিজাল্ট কাইলৈ ঘোষণা কৰিব। 19 অক্টোবৰ দিনাখন ৰিজাল্ট ঘোষণা কৰা হ'ব, অৰ্থাৎ আজি ৰাতিও ঘোষণা হৈ যাব পাৰে, যিহেতু যোৱাকালি
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় 18 অক্টোবরের দিনাখন ঘোষণা করিম বলে গৈছিলে, কিন্তু বহুত পরীক্ষার্থী 18 তারিখের রাতে রিজাল্ট পাই গৈছে। সেই কারণে আজি রাতেও রিজাল্ট আহিবলে পারে। আপনাদের কেনেদরে রিজাল্ট চেক করবলে পারবে আপনাদের এই মুহূর্ত দেখাম। তো এটা লিখি দেখিছে আপনাদের, আসাম ডাইরেক্ট রিক্রুটমেন্ট রিজাল্ট 2022 এটা লিখা হয়েছে। ডাইরেক্ট লিঙ্ক গ্রেড থ্রি ড্রাইভার কাট অফ দিয়া হয়েছে, লগতে রিজাল্ট আপনাদের এই ওয়েবসাইটের যোগেদি চাবলে পারিব। এতে সকলোখিনি লিখা হয়েছে, ইয়াতে চাওক কভার ইমেজটো লিখা হয়েছে 26,000 নিযুক্তি গ্রেড থ্রি রিজাল্ট, গ্রেড থ্রি ড্রাইভার রিজাল্ট এই মুহূর্তে আপনাদের দেখব পারিছে। ইয়াতে আপনাদের কাট অফর লিস্টখন দিয়া হয়েছে, আসাম ডাইরেক্ট রিক্রুটমেন্ট গ্রেড থ্রি এন্ড ড্রাইভার পোস্ট কাট অফ মার্ক, কাট অফ মার্কখিনি আপনাদের চাবলে পারিব, কিমান মার্ক পালে আপনাদের চাকরিটো পাব, ইয়াতে কাট অফ মার্কটো দিয়া হয়েছে। তারপর এটা লিখেছে হাউ টু চেক রিজাল্ট গ্রেড থ্রি ড্রাইভার রিজাল্ট, ইয়াতে রিজাল্টর লিঙ্কটো দিয়া হয়েছে 19 অক্টোবর লিখেছে। ইয়াতে নিশ্চয় আপনাদের এই মুহূর্তে দেখব পারিছে, কিন্তু আজি রাতে অল্প পিছতো রিজাল্ট দিয়ে দিব পারে গ্রেড থ্রি রিজাল্ট। গতিকে আপনাদের চাবলে হলে কেনেকে চাবলে পারিব আপনাদের এই মুহূর্তে দেখাবলে লৈছো। ইয়াতে আপনাদের নিশ্চয় এখন নোটিফিকেশন দেখিছে, নোটিফিকেশন এখনো জারি করেছে সেবা ফালেরপরা, তার লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা একটা টুইট করেছে। টুইটটো এই মুহূর্তে আপনাদের এই মুহূর্তে দেখব পারিছে। প্রথমতে আপনাদের গুগলটো উলিয়াই লব, গুগলত সার্চ করব আসাম জব কেরিয়ার ডট ইন, AWSAM আসাম JOB জব CARER এনেকে আপনাদের টাইপ করে ডট লিখি পেলায় ইন লিখি দিব। আপনাদের চাওক একজেক্ট যেনেকে আছে তেনেকে সেম সেম লিখিব, লিখি সার্চ করব। সার্চ করার পাছতে আপনাদের সম্মুখত ডাইরেক্ট আসাম জব কেরিয়ার যোনটো অফিসিয়াল ওয়েবসাইট এটা খোল খাব। প্রথমতে যোনটো পোস্ট দিয়া হয়েছে ইয়াতে আপনাদের ক্লিক করব। ক্লিক করার পাছতে ইয়াতে আপনাদের অল্প স্ক্রল ডাউন করব। স্ক্রল ডাউন করার পিছতে আপনাদের লিঙ্ক সমূহ পাই যাব। ইয়াতে আপনাদের নিশ্চয় এই মুহূর্তে দেখিব পারিছে ডাইরেক্ট রিক্রুটমেন্ট গেট থ্রি রিজাল্ট, এইখানে জায়গাত আহি যাব চেক রিজাল্ট বলে আপনাদের এটা ক্লিক করে চাবলে পারিব। ঠিক আছে, তো দর্শক সকল আজির এই ভিডিওটির মাধ্যমে আপনাদের বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবর কেইটা শুনি ভাল লাগিছে লাইক শেয়ার এন্ড সাবস্ক্রাইব করবলে নাপাহরিব। এনেকুৱা ধৰণৰ গুরুত্বপূর্ণ